দৰং উদালগুৰি জিলাৰ সীমান্তৱৰ্তী কটৰা গাঁৱৰ মাজেৰে বৈ যোৱা ডিমিলি নদীত মৃতদেহ উদ্ধাৰ। দৰং উদালগুৰি জিলাৰ সীমান্তৱৰ্তী কটৰা গাঁৱৰ ডিমিলা নদীত উপঙি থকা অৱস্থাত এটি মৃতদেহ উদ্ধাৰ হয়। মৃত লোকজন হুছেইন চুবুৰীৰ নিবাসী দুই সন্তানৰ পিতৃ মিৰাজুদ্দিন আহমেদ। তিনিদিন পূৰ্বে ঘৰৰ পৰা বজাৰলৈ আহি দুদিন ধৰি নিখোজ হৈ আছিল লোকজন। ঘটনাস্থলীত খৈৰাবাৰী আৰু বুঢ়া থানাৰ আৰক্ষীৰ উপস্থিতিত ফেৰগাঁৱৰ সহকাৰী আয়ুক্ত লুকাছ বৈশ্যৰ নেতৃত্বত মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে ওদালগুৰিলৈ প্ৰেৰণ কৰে। উল্লেখযোগ্য যে মৰণোত্তৰ পৰীক্ষাৰ পিছতহে আৰক্ষীৰ তদন্তত হত্যা নে আত্মহত্যা জানিব পৰা যাব। চিপাজাৰৰ পৰা যীশুনন্দন কলিতাৰ ৰিপৰ্ট, অল আছাম নিউজ 30। মোটামুটি চাৰে চাৰিটা চাৰিটাৰ মাজত ঘৰৰ পৰা জলকীয়া বিক্ৰী কৰিম বুলি, ভোট জলকীয়া বেছিকৈ আছে তেওঁলোকৰ ঘৰত, জলকীয়া বিক্ৰী কৰিম বুলি আন্ধেৰীঘাটলৈ গৈছিল। কিন্তু আন্ধেৰীঘাটত নগৈ তেওঁ বুঢ়ীপাৰা চকলৈ গ'ল। তাতে তেওঁ বিক্ৰী কৰিলে, ওচৰ হয় কাৰণে তাতে গ'ল, তাতে তেওঁ বিক্ৰী কৰিলে জলকীয়াখিনি। বিক্ৰী কৰি তাৰ পৰা তেওঁ মোটামুটি চাৰে পাঁচটালৈকে তাত আছে বুলি আমি কিছুমান লোক স্থানীয় ৰাইজে জনাইছে বা তেওঁ লগৰ সমনীয়াই জনাইছে। তাৰপিছত তেওঁ তাৰ পৰা নিৰুদ্দেশ হৈছে। তাৰপিছতে ঘৰৰ মানুহে আহিব বুলি হয়তো ৰৈছে, ৰাতি তেওঁলোকে নজনালে, ৰাতিপুৱা তেওঁলোকৰ ঘৰ যেতিয়া আহি নাপালে তেওঁলোকে সন্দেহত পৰিল, তেওঁলোক কিয় ক'ত গ'ল মানে। তাৰপিছতে তেওঁলোকৰ থানাটো আমি জনালোঁ, আমাৰ বুঢ়া চকী পৰে আউটপোষ্ট, তাতেও জনোৱা হ'ল। তাৰপিছতে তেখেতে আমি পুলিচে বিচৰাৰ লগতে আমি স্থানীয় ৰাইজেও তেওঁক বিচাৰিছোঁ সন্ধিয়াকালি। আমি সন্ধিয়াৰ পৰা মোটামুটি কালি ৰাতি এটা ডেৰটা বজালৈকে আমি নদীৰ আশে পাশে ইফালে য'ত তেওঁ নিৰ্দেশ হৈছে তাৰ আশে পাশে আমি বিচাৰিছোঁ, স্থানীয় ৰাইজকো সুধিছোঁ। তেওঁলোকেও কৈছে দেখিছিলোঁ কিন্তু এতিয়া তাৰপিছত আৰু দেখা নাই। এতিয়া আমি তাৰপিছত আমি মানে যেতিয়া ডেৰটা বজাত তেওঁক নাপালোঁ, আমি অলপমান ভাগৰি পৰিলোঁ, মনেও ভাগি পৰিল আৰু তেওঁলোকৰ ঘৰতো কন্দা কটা হ'ল। তাৰপিছত তেওঁ ফুট গধূলিতে গুচি যোৱা মানুহজন ঘৰলৈ উভতি নহাত চবৰে টেনশ্যনত পৰিল, আমিও পৰিলোঁ। তাৰপিছত গাঁওখন তেওঁ চকুৰ চাহ পৰিল। তাৰপিছত আমি ভাবিছোঁ কি যিহেতু তেওঁ ইফালে দি আহিছে, এইটো চাই আহিছিল, হয়তো তেখেতক কোনোবাই হয়তো মাৰি দিব পাৰে বা মাৰিব পাৰে, আৰু মাৰিলে তেওঁক পেলাব পৰা জেগা এটাই আছে নদী, সাধাৰণতে এনেকুৱাই কৰিব মানুহে। তাৰপিছত আমি আমাৰ গাঁৱৰ চাৰিটামান দলত ভাগ হৈ আমি চাৰিজন ল'ৰা ৰাতিপুৱা এইফালে দি আহিছিল ডেকা ল'ৰা, আৰু আমি বেলেগ বেলেগ বিভিন্ন প্ৰান্ততে আমি বিচাৰিছিলোঁ। কিন্তু ৰাতিপুৱা ছয়টামান বজাত ঠিক উদ্ধাৰ, ইয়াত উদ্ধাৰ মানে নদীত এইফালৰ পৰা বৈ অহা আমি চাৰিজন ডেকা ল'ৰাই দেখিছে, যিকেইজনে দেখিছে এতিয়া তেওঁলোকক ভাষ্য আমাৰ আৰক্ষী বিষয়াসকলক তেওঁলোকে প্ৰদান কৰিছে, তেওঁলোকে লিপিবদ্ধও কৰিছে। আৰু আমি বিচাৰিছোঁ, আমাৰ সন্দেহ হৈছে তেখেতে যিহেতু সাঁতুৰিব জনা এজন মানুহ আৰু তেখেতে মূল পথৰ পৰা মূল পথ যিটো সেইটো হয়, সাধাৰণতে মানুহ অহা যোৱা কৰে, আমাৰ ইমান ধুনীয়া ৰাস্তা বনাইছে, তেওঁ সেইফালেই অহা যোৱা কৰে, কিন্তু এইটো ৰাস্তাটিতে আহিবলগীয়া কোনো কথা নাই। আৰু তেওঁ এখন চাইকেল আছিল, চাইকেলখন নাই আৰু কাপোৰ নাই তেওঁৰ গাত, তেওঁ অৰ্ধনগ্ন অৱস্থাত আমি এতিয়া দেখিছোঁ, হয়তো তলৰ ফালে সম্পূৰ্ণ নগ্নও হ'ব পাৰে কিন্তু তলৰ ফালে আমি দেখা নাই। যিহেতু আমি তেখেতৰ পিঠিখন দেখিছোঁ আৰু গল মূৰটো দেখিছোঁ, কিন্তু তেওঁৰ পিঠিত কাপোৰ নাই। আৰু যিহেতু তেওঁ বজাৰ কৰিব হয় কাপোৰ পিন্ধিয়ে ওলাই আহিছিল, গতিকে সেই ক্ষেত্ৰত মোৰ লগতে আমাৰ স্থানীয় ৰাইজে সন্দেহ কৰিছে তেখেতৰ নিশ্চয় কোনোবাই দুষ্ট চক্ৰে তেওঁ ষড়যন্ত্ৰ পৰিকল্পনাভাৱে পৰিকল্পিতভাৱে তেওঁক হত্যা কৰিছে বুলি আমি মোৰ লগতে স্থানীয় ৰাইজে সন্দেহ কৰিছে। আৰু আমি উচিত তদন্ত বিচাৰিছোঁ আৰক্ষী বিষয়াসকলৰ পৰা আৰু ন্যায়িক তদন্ত বিচাৰি তেওঁলোকৰ পৰা তৎকালীনভাৱে আমি তেওঁলোকৰ পৰা এটা ন্যায় বিচাৰি আৰু যাতে আমি আমাৰ যিসকল যিখন পৰিয়ালৰ পৰা তেওঁ মানে নোহোৱা হ'ল তেখেতক যাতে এটা সান্ত্বনা এটা দিয়ে, তাৰ কাৰণে আমি তেওঁলোকক আমি আমাৰ আৰক্ষী বিষয়াসকলক আমি আমাৰ ফালৰ পৰা কৰজোৰে আমি আবেদন জনাইছোঁ। তাৰমানে আমি খবৰ পাইছিলোঁ ইয়াতে ডেড বডি এটা পোৱা হৈছিল বুলি থানাত জনোৱা হৈছিলে, তো থানাৰ পৰা আমাক ইনফৰ্মেশ্যনটো দিয়াত ইয়াতে অহা গ'ল, তো ডেড বডিটো আপোনাৰ উপঙি থকা অৱস্থাত পোৱা গৈছে। চ' এতিয়া ইয়াক আপোনাৰ আমি ডেড বডিটো ইনকুৱেষ্ট ৰিপৰ্টটো লিখি পষ্টমৰ্টেমৰ কাৰণে ওদালগুৰিত পঠোৱা যাব, তো তাৰপিছত এচাৰটেইন কৰা হ'ব মানে ৰিয়েল কজটো কি হয়, তো প্ৰিলিমিনেৰী ইনভেষ্টিগেশ্যন তাৰপিছত আৰম্ভ কৰা হ'ব আৰু আপোনাৰ খৈৰাবাৰী থানাই কেছটো ফৰৱাৰ্ড কৰিব। সন্দেহ আছে নেকি? সন্দেহ ছাছপেক্টটো এতিয়া ডাইৰেক্টলি তেনেকৈ ক'ব নোৱাৰি, বাট ইঞ্জুৰি মাৰ্কটো দেখা গৈছে, বাকী মেইন মেডিকেলি এচাৰ্টেইন হ'লে ধৰক আমি নিশ্চিতভাৱে ক'ব পাৰিম আৰু। কোন হয় মানুহজনৰ নাম নাই এতিয়ালৈতো একো গম পোৱা যোৱা নাই, তো ঠিক আছে।